কথা হ'ল কি এইটো আপুনি তিল পিঠা আপুনি নিজে হাতেৰে বনাই নে তিল পিঠা নিজৰ হাতেৰে নে আপোনাৰ ছোৱালী আহি বনাই দিছিলে নাই নাই ছোৱালী বিহুত আহিব নোৱাৰে নহয় নিজৰ ঘৰৰ মানুহ তাক ক'ত আহিব বিহু বুলি নাহে নি বিহু বুলি নাহে পিছত আহে এতিয়া আপোনাৰ এইটো পকা মিঠৈ না কিছুমানে কিনিও আনে নহয় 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 সব আমাৰ ঘৰত আপোনাৰ হাতেৰে বনোৱা আৰু বিন্দাস মানে এতিয়া মই খাম আইটেম কি কি বনাই দিলে তিল পিঠা হয় পকা মিঠৈ হয় মালপোৱা পিঠা হয় নিমকি হয় তাৰপিছতে ৰসগোলা চানাটো ভাজিছিলো মানে চিৰা মুড়ি পাপৰ ভাঙি দিওঁ তাত সেইটো বনাইছিলো বাকী সেইবিলাক ভাজিছোঁ খাবলৈ এতিয়া কথা এটা সুধো মই আপোনাক আগৰ বিহু যেতিয়া আপোনালোক ডাভৰো হৈ আছিলে বিয়া নাই হোৱাৰ পৰা বিয়া হোৱাৰ পাছতো ধৰি লোৱাৰী হৈ আছিলে সেই আগৰ বিহু মাজত আৰু এতিয়া বিহু মাজত কিবা পাৰ্থক্য দেখে নেকি আপুনি পাৰ্থক্যটো আছেই আজিকালি বোৱাৰীয়ে একো নকৰেই হয় ফুৰি ফুৰিবলৈ কাৰণে ভাল পায় হয় ইনষ্টাগ্ৰাম ৰিলচ বনায় হয় না মোবাইল পিটিকি থাকিব হয় গতিকে ঘৰুৱা কাম বনিবোৰ পিঠা পনা কথা কাণ্ড একো নাই হয় চব আমিয়েই কৰিব লাগে এতিয়া বোৱাৰী বহু হ'ল তেনেকুৱা আপোনালোকে আগতে ধৰি লওক ঢেঁকীত খুন্দি পিঠা গুড়ি কৰিছিলে এতিয়া মেচিনত দি দিয়ে এতিয়া মেচিনত দি দিয়ে এতিয়া ৰেডিমেড খিনি বোলে পায় কিন্তু তিল পিঠাটো মেচিনত দিলে মিক্সিত দিলে নহয় হয় নুঠে বাকি বহু পিঠা গুড়ি খুন্দি এটো পিঠা এটা মিক্সিত খুন্দিছো মই হ পকা মিঠৈ কাৰণে মিক্সিতে খুন্দিছো কিন্তু হেৰি এই তিল পিঠাটো নুঠে এতিয়া বিহু খাবলে আৰু বেলে গাহিছিলে না আহিছিলে বস্তু এদায়ে হ'ল আকৌ সেইকাৰণেটো কৈছো অ এদায় এতিয়া মানে এই তিনি পদে আছে নেকি পিঠা

আৰু এটা কথা এতিয়া আমাৰ উঠি অহা নতুন প্ৰজন্ম ছোৱালীসকলে এটা টাইমত পিঠা বনাবলৈ মানে পাহৰি থাকিবগৈ আৰু পাহৰি থাকিব সেইটো চিৰন্তন সত্য বুলি ভাবে একেবাৰে ভাবোঁ এতিয়া আপুনি পিঠাৰ বিষয়ে অলপ পিঠা নাম অলপমান কৈ দিয়কচোন

তাৰপিছতে চুঙা চাউল বনাওঁ আমি বিহুতেই চব খাওঁ সেইখিনি বস্তু যিখিনি বনাওঁ সেইখিনিকেই কৈ দিছোঁ মই হয় আৰু পটককৈ আকৌ মনতো নপৰে ন এটা দিগদাৰজনক আৰু ঘিলা পিঠা ঘিলাপিঠা সেইটো পাহৰিছিলোঁ হয় ঘিলাপিঠাটো গুড়ৰ নিমখৰ সেইকেইটা বনাওঁ এতিয়া আপুনি হেৰি নহয় আপোনাৰ মানুহজনক বিহু দিনাখন তামোল এখন দি তছলিম কৰে নহয় বোলা কৰোঁ কৰে নাই বাৰু বাৰু যাই হওক যি নহওক আমাৰ অসমত অসমীয়াৰ বিহু বিহুতো সদায় বিহুৱে বিহু কিছুমান কেতিয়াবা বিকৃতি ৰূপ লোৱা হয় তেনেকে ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ বনাই জ্বলাই দিয়ে আচলতে তেনেকুৱা এটা অপমান কৰা নিচিনা হয় ৰংঘৰটো ধৰি লওক বনালে ভেলাঘৰ হিচাপে বা মেজিটোহে জ্বলাই ভেলাঘৰ নজ্বলায় নে কিন্তু ৰংঘৰ জ্বলাই দিয়ে কাৰেংঘৰ জ্ৱলাই দিয়ে তলাতল ঘৰ জ্বলাই দিয়ে এনে জ্বলোৱা এনে দেখিছে নে টিভিছো বাস্তৱত নাই দেখা মইও দেখিছো টিভিত ধৰি লোৱা সেইটো বিৰাট আমাৰ অসমীয়া সমাজৰ কাৰণে বৰ লজ্জিত আৰু বৰ দুখৰ কথা মানে ৰংঘৰ আমাৰ ৰজাসকলে বনাই থৈ গৈছিলে নহয় নহয় ৰংঘৰ বহুত স্মৃতি জড়িত হৈ আছে কাৰেংঘৰ স্মৃতি জড়িত হৈ আছে